তাৰপৰা বেলেগ ক'ৰবাত গ'লে সকলো মনৰ সকলোৰ পৰা এটা প্ৰশ্ন আহিছে, তুমি যাদু মন্ত্ৰ জানা নেকি? সেই মানে পুৰণি অন্ধবিশ্বাসবিলাকে তুমি প্ৰায় দেখোঁ। আচলতে সাপে মিউজিক শুনিব পাৰে নে নোৱাৰে, মানে যোনটো তোমাৰ ধোঁৱা সাপৰ প্ৰজাতি, ধোঁৱা সাপ বুলি ক'লে মানে বিঘ্ন থকা বুলি ভাবে, কিন্তু ধোঁৱা সাপৰ অসংখ্য প্ৰজাতি আছে। ৰিচেণ্টলি ক্লাছ 9 মানৰ পৰা সাপ উদ্ধাৰ আৰু সাপৰ মানে এইবিলাকৰ সংৰক্ষণৰ ক্ষেত্ৰত কাম কৰি আহিছোঁ। যোনটো অকা কি, যোনটো এডোখৰ কোলা এডোখৰ হালধীয়া, সেই সাপটো বিষ থকা।